নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ শিতান্তি। যিহেতু মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰৰ যিখন আঁচনি সেই আঁচনি সন্দৰ্ভত আপোনালোকে যথেষ্টখিনি প্ৰশ্ন কৰিছে আৰু সেই প্ৰশ্নৰ ওপৰতে ভিত্তি কৰি আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। যিহেতু মহিলা সন্মান ছেভিং চাৰ্টিফিকেট এই স্কিমটোত যদি আপোনালোকে পইচা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে কিমান সুদ পাব, অৰ্থাৎ আপোনালোকে 1000 টকা ৰাখিলে কিমান সুদ পাব, 10,000 ৰাখিলে কিমান পাব, 1 লাখ ৰাখিলে কিমান পাব, 2 লাখ ৰাখিলে কিমান পাব, সেই সম্পৰ্কে আজি ভিডিঅ'টো আমি পুংখানুপুংখভাৱে আলোচনা কৰিম। যিহেতু আপোনালোকে বহুতে এনেধৰণৰ কমেণ্ট কৰিছে যে 1 লাখ টকা 2 বছৰৰ কাৰণে একেলগে ফিক্স কৰিব পাৰিমনে, সুদ কিমান পাম জনাব। যিহেতু এইটো আপোনালোকক কৈছোঁৱেই যে মহিলা সন্মান ছেভিং যি চাৰ্টিফিকেট স্কিম, এই স্কিমত যিহেতু 2 লাখ টকাই আপোনালোকে জমা ৰাখিব লাগিব, অৰ্থাৎ ফিক্সড আপোনালোকে 2 লাখ টকাই কৰিব পাৰিব 2টা বছৰৰ কাৰণে, তাতকৈ বেছি কৰিব নোৱাৰে কিন্তু কম কৰিব পাৰিব। আৰু বহুতে আপোনালোকে সুধিছে যে আপোনালোকৰ একাউণ্ট পোষ্ট অফিচত নাই, গতিকে আপোনালোকে পাৰিবনে নোৱাৰে। নিশ্চয় পাৰিব, যিহেতু এইটো ফিক্সড ডিপ'জিট হয়। ওৱান টাইমত আপুনি 1000 টকাও কৰিব পাৰে, 2 লাখ টকাও কৰিব পাৰে, কিন্তু তাৰ পাছত 3 মাহৰ পাছত আপোনালোকে পুনৰ আকৌ কি কৰিব পাৰিব, থ'ব পাৰিব যদি 2 লাখতকৈ কমকৈ আপোনালোকে ছেভ কৰে। যদি আপোনালোকে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিমটোত পইচা ফিক্স কৰে তেতিয়াহ'লে আপোনালোকে কিমান টকাত হ'লে কিমান সুদ পাব সেইখিনি আপোনালোকে চাই লওক। এতিয়া চাওক, লামচাম এমাউণ্ট আৰু ইণ্টাৰেষ্ট মেচিউৰিটি এমাউণ্ট। এতিয়া আপোনালোকে জানে যে এইখন আঁচনি কি হৈছে 2টা বছৰৰ কাৰণে, গতিকে মেচিউৰিটি এজ হ'ল 2 years, অৰ্থাৎ 2টা বছৰত আপোনাৰ স্কিমটো মেচিউৰ হৈ যাব। যেনেকুৱা ধৰণৰ স্কিম অন্যত আপোনালোকে নাপায়, যিহেতু এইটো ভাৰত চৰকাৰৰ অধীনত ডাকঘৰত এই স্কিমটো আৰম্ভ হৈছে। আপুনি যদি 1000 টকাত হয়, ইণ্টাৰেষ্ট আপুনি 2টা বছৰত পাব 160 টকা আৰু আপোনাৰ মেচিউৰিটি এমাউণ্টটো হ'বগৈ 1160 টকা। এতিয়া 2500 টকা যদি আপুনি জমা ৰাখে তেতিয়া আপোনাৰ ইণ্টাৰেষ্ট হ'ব 401 টকা আৰু মেচিউৰিটি এমাউণ্টটো আপোনাৰ হ'বগৈ 2901 টকা। তেনেকৈ 5000 টকা যদি আপোনালোকে জমা ৰাখে তেতিয়াহ'লে ইণ্টাৰেষ্ট হ'ব 801 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 5801 টকা। আৰু 7500 যদি ৰাখে তেতিয়াহ'লে আপোনালোকৰ 1202 টকা আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 8702 টকা। আৰু 10,000 যদি আপোনালোকে ফিক্স কৰে ওৱান টাইম তেতিয়াহ'লে আপোনালোকে 1602 টকা ইণ্টাৰেষ্ট পাব 2 বছৰত, আৰু আপোনালোকৰ সুদে মূলে মেচিউৰিটি এমাউণ্ট হ'বগৈ 11602 টকা। 20,000 যদি আপোনালোকে জমা ৰাখে তেতিয়া ইণ্টাৰেষ্ট পাব 3204 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'বগৈ 23204 টকা। আৰু 25,000 যদি ৰাখে তেতিয়াহ'লে 4006 টকা ইণ্টাৰেষ্ট হ'ব, সুদে মূলে হ'বগৈ 29,006 টকা। 50,000 টকা যদি আপোনালোকে ফিক্স কৰে তেতিয়াহ'লে ইণ্টাৰেষ্ট পাব 8,011 টকা আৰু মেচিউৰিটি এমাউণ্ট আপোনালোকৰ 58,001 টকা হ'ব। 75,000 যদি জমা ৰাখে তেতিয়াহ'লে 12,017 টকা আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 80,017 টকা। আৰু 1 লাখ টকা যদি আপোনালোকে জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব 16,022 টকা, মেচিউৰিটি এমাউণ্ট হ'ব 1,16,022 টকা। যদি 1,10,000 আপোনালোকে ফিক্স কৰে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব 17,624 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 1,27,624 টকা। আৰু যদি আপোনালোকে 1,25,000 টকা জমা ৰাখে তেতিয়াহ'লে 20,028 টকা হ'ব ইণ্টাৰেষ্ট আৰু মেচিউৰিটি এমাউণ্ট হ'ব 1,45,028 টকা। 1,50,000 যদি জমা ৰাখে তেতিয়াহ'লে ইণ্টাৰেষ্ট হ'ব 24,033 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 1,74,033 টকা। আৰু যদি 1,75,000 আপোনালোকে জমা ৰাখে তেতিয়াহ'লে ইণ্টাৰেষ্ট হ'ব 28,039 টকা আৰু আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব 2,03,039 টকা। আৰু যদি আপোনালোকে 2 লাখ টকাই জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব 32,044 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 2,32,044 টকা। অৰ্থাৎ 2টা বছৰত আপোনালোকৰ 2 লাখ টকাৰ ইণ্টাৰেষ্ট হ'বগৈ 32,044 টকা, মেচিউৰিটি এমাউণ্ট হ'ব 2,32,044 টকা। এতিয়া এই আঁচনিখনত যদি আপোনালোকে টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ লাভ হ'ব 32,044 টকা 2টা বছৰৰ ভিতৰত। নিশ্চয় আপোনালোকে আপোনালোকৰ প্ৰশ্নবোৰৰ উত্তৰ পাইছে। যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে কমেণ্ট কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।